কবিতাৰ শিৰোনাম ভূত পোৱালি কুম্পুৰ সপোন কবি ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা মা মই সপোনত দেখিলো দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকু তেলেকা টিলিকা টিলিকা পিলিকা পিলিকা জখিনী ছোৱালী এটা কোলা এটা বগা নাঙত পিঙত ভূত কথা পাতে তাকুত তাকুত কুত এটাই কলে পুত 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 ইটোৱে মা নাক জোকাৰি কলে ধুত ধুত মা দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ কিবা কিবি গান গাই ফুচ ফুচ ফাচ মনে মনে কাম কৰে খুচ খাচ খাচ এংকুৰ বেংকুৰ কৰি যায় লৰি লিৰি জখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি জখিনীহঁতে নেপেলালে একেলগে ভৰি চৰ খোৱা জখিনীয়ে নাচে কঁকাল ভাঙি কুটুক কুটুক ঘুটুক কৰি ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰিকৈ নাচে ঠেংটো দাঙি দাঙি মা তই যে কওঁ ভূতে বোলে লৰা ধৰি খায় পুখুৰীলৈ নি বোলে ভৰি দুটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই কতা মা মোক দেখোন সিহঁত দুটাই একোকেই কৰা নাই কতা মোৰ ওচৰ চাপিবলে সিহঁতে দেখোন অলপোকেই হাঁহেই কৰা নাই ভয় কৰা লৰাকেহে মা ভূতে ধৰি কিলাই মা মোৰ হলে ভূতলে ভয় নাই জখিনীৰে হাতত ধৰি দুয়ো আছিল ঘূৰি দুয়োটাৰে কাণ দুখন দিলো মুচৰি দীঘল কাণত মুচৰি মা লাগে বৰ ভাল সিহঁত দুটাই চিঞৰ সোধাই লগালে তাল ফাল বিচাৰি থকা ভূত পোৱালি মা যেতিয়া পালো পুতলা থোৱা আলমাৰিটোত আনি ভৰাই থলো তাৰ পিছতে তই মাতোতে উঠিলো সাৰ পাই মা মোৰ হলে অকণমানো ভূতলে ভয় নাই কতা মোৰ ওচৰ চাপিবলে সিহঁতে দেখোন অলপোকেই হাঁহেই কৰা নাই ভয় কৰা লৰাকেহে মা ভূতে ধৰি কিলাই মা মোৰ হলে ভূতলে ভয় নাই।